গুড মৰ্ণিং এভৰিওৱান, আমাৰ ইউটিউব চেনেল ব্লজম এক্সটিকা অফিচিয়েললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বৰ ধুনীয়া এটা পৰিৱেশ আমাৰ ব্লজম এক্সটিকাৰ চাৰিওফালে দেখিছে। শীতকাল যিহেতু কুঁৱলী পৰিছে, সূৰ্যৰ যদিও উদয় হৈছে কিন্তু সূৰ্যৰ ৰশ্মিক কুঁৱলী থাকি ৰাখিছে আৰু খুব ধুনীয়া পৰিৱেশ এটা সৃষ্টি হৈছে। এতিয়া আমাৰ ব্লজমখন খুব ধুনীয়া হৈ পৰিছে কাৰণ শীতকালৰ লগে লগে যেতিয়া আমাৰ ছিজনেল ফ্লাৱাৰ্ছবোৰ ফুলিবলৈ ষ্টাৰ্ট কৰিছে, মোৰ ওচৰত চাগে দেখিছে। আমাৰ য়োগা ছেশ্যনটো ষ্টাৰ্ট কৰাৰ আগত মই অলপ সময় আপোনালোকক আমাৰ ভিউজটো দেখুৱাই ল'বলৈ ওলাইছোঁ। আপোনালোকে জানে যে প্ৰত্যেক ভিডিঅ'ত আমি এটা এটা টপিক লৈ পেলাই য়োগা ছেশ্যনবোৰ কৰোঁ। লাষ্ট ভিডিঅ'ত আমি দেখুৱাইছিলোঁ ট্ৰেভেলিং এণ্ড য়োগা। আজি আমি আকৌ ঘূৰি আহিছোঁ আমাৰ এটা টপিক লৈ পেলাই, যেনেকৈ আমাৰ ইছ্যু, কমন ইছ্যুবিলাক লৈ পেলাই য়োগাৰ আমি কিছুমান আসন দেখুৱাওঁ। আজি আমাৰ টপিকটো হ'ল আৰ্থ্ৰাইটিছৰ ওপৰত। আপোনালোকে জানে যে অলপ বয়স বৃদ্ধি হোৱাৰ লগে লগে যেতিয়া আমাৰ এজ হ'বলৈ আৰম্ভ কৰে তেতিয়া লাহে লাহে পেইনবোৰ ষ্টাৰ্ট হয়, হাড়ৰ পেইনবোৰ ষ্টাৰ্ট হয়, আমাৰ যোৰাবোৰ যিবোৰ আমাৰ জইণ্ট থাকে তাত প্ৰব্লেমবোৰ ষ্টাৰ্ট হয়। তো আজি আমি সেই টপিকটোৰ ওপৰত আমাৰ আসন কেইটামান দেখুৱাম, তাৰে ওপৰতে ভিডিঅ'টো বনাম। আহক আমি আৰম্ভ কৰিছোঁ আমাৰ ভিডিঅ'। আৰ্থ্ৰাইটিছ প্ৰব্লেমৰ কাৰণে আমাৰ প্ৰথমটো আসন কৰিম আমি বৃক্ষাসন। কিন্তু তাৰ আগতে মই কৈ লৈছোঁ আপোনালোকে যিকোনো আসন কৰাৰ আগত অলপমান ৱাৰ্ম আপ কৰি ল'ব। ৱাৰ্ম আপৰ আমি ভিডিঅ'বোৰ আগতে আপলোড কৰিছোঁ, আপোনালোকে চাই ল'ব পাৰিব। এতিয়া আমি আহিছোঁ বৃক্ষাসনলৈ। একদম ইজি, একদম বেছিক হয়। তাৰ কাৰণে প্ৰথমতে আমি ষ্টেবল হৈ ল'ম। আপোনাৰ দৃষ্টি ফ্ৰণ্টৰ ফালে ৰাখিব, আমি সৰু ভৰিখন উঠাম যিমানখিনি পাৰে। যদিহে আপুনি পাৰে তেনেহ'লে মই দেখুৱাৰ দৰে আঁঠুৰ ওপৰত উঠাবলৈ ট্ৰাই কৰিব। ইনহেল কৰিম, হাত ওপৰলৈ নিম। এইটো হ'ল আমাৰ ফাইনেল পজিশ্যন, ইয়াত আমি ৰখিম হ'লকৈ। আপুনি যিমান সময় পাৰে হোল্ড কৰিব। এতিয়া লাহে লাহে আমি হাত নমাম আৰু ভৰিও তললৈ আনিম। এতিয়া মই কৈ দিছোঁ আপোনালোকে যদিহে ভৰিখন ওপৰলৈ উঠাব নোৱাৰে তেন্তে লাহে লাহে ট্ৰাই কৰিব, ইয়াত ৰাখিব, নহ'লে লাহে লাহে ওপৰলৈ আনিবলৈ ট্ৰাই কৰিব। যদিহে এইটোও নোৱাৰে কৰিবলৈ বা ভৰিখন ৰাখিবলৈ দিগদাৰ হয় তেনেহ'লে পিছফালে ৱাল লৈ ল'ব, নহ'লে পষ্টৰ হেল্প লৈ ল'ব। যিকোনো এটা খুঁটা নহ'লে ৱালৰ হেল্প লৈ এইটো আপুনি কৰিব পাৰিব। এতিয়া মই বাওঁফালেও দেখাই দিছোঁ, তাৰ কাৰণে আমি প্ৰথমতে বাওঁ ভৰিখন উঠাম যিমানখিনি পাৰে। ইনহেল কৰিব, হাত ওপৰলৈ নিব, বডিটো ষ্টেবল কৰি ল'ব। হোল্ড, আকৌ লাহে লাহে হাত নমাম, আকৌ ভৰি তললৈ আনিম। এয়া হ'ল বৃক্ষাসন। এতিয়া আমি আমাৰ নেক্সট আসনটোলৈকে আহিছোঁ, সেইটো হ'ল বীৰভদ্ৰাসন। আগতে বহুতবাৰ ভিডিঅ'ত দেখুৱাইছোঁ, বেছিক হয় কাৰণ যেতিয়া আমাৰ জইণ্ট পেইন হ'ব তেতিয়া আমি বহুত টানটান্ত কৰিব নোৱাৰোঁ, সেইটো কাৰণে আমি একদম ইজি লেভেলৰ পৰা যাম। তাৰ কাৰণে বীৰভদ্ৰাসনৰ বহুতটা ভাগ আছে, সেইটোও মই কৈ দিছোঁ, তাৰে আমি একদম ইজিটো কৰিম। হাত ভৰি চিধা ফ্ৰণ্টৰ ফালে চাম। আমি বাওঁফালে প্ৰথমতে কৰিম, ভৰি খুলিম। ভৰি খুলিব আপুনি আপোনাৰ শ্বল্ডাৰতকৈ অলপ বেছি ল'ব হিচাপটো, হাত ষ্ট্ৰেইট। এতিয়া আমি বাওঁফালে ভৰি পতাখন ঘূৰাম, দেখিছেই, আৰু মূৰটো, আমাৰ মূৰটো বাওঁফালে ঘূৰাম। হাত দুখন কান্ধৰ সমান, আমাৰ শ্বল্ডাৰ সমান। এতিয়া আমি লাহে লাহে যিফালে মূৰটো ঘূৰাইছোঁ সেইফালে আমি বেণ্ড কৰিম, আঁঠু বেণ্ড কৰিম, আনটো আঁঠু ষ্ট্ৰেইট। এইটো আমাৰ ফাইনেল পজিশ্যন, ইয়াত আমি হোল্ড কৰিম। আপুনি কাউণ্ট কৰি ল'ব পাৰে, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন। আপ, ফ্ৰণ্টৰ ফালে চাম, দেন বেক টু পজিশ্যন। এতিয়া আমি আমাৰ সোঁফালে দেখুৱাইছোঁ, তাৰ কাৰণে আকৌ ভৰি খুলিম, একেই হয়। আমি ভৰি পতা ঘূৰাম, মূৰটো ঘূৰাই ল'ম, এইখন ভৰি ষ্ট্ৰেইট থাকিব, সৌ ভৰিখন আঁঠুটো বেণ্ড কৰিম।
এতিয়া আমি হোল কৰিম যদিহে আপুনি ইমানখিনি যাব নোৱাৰে তেন্তে এইখিনি গ'লেও হ'ব লাহে লাহে ট্ৰাই কৰিব যেতিয়া ডেইলি কৰিব অলপ অলপ নিজৰ বডিটো ফ্লেক্সিবল হ'ব তেতিয়া এই এইটো পজিশ্যন আহিবলৈ ট্ৰাই কৰিব এখন ভৰি ষ্ট্ৰেইট ৰাখিব 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 up. ফ্ৰণ্টৰ ফালে চাব দেন লাহে লাহে ভৰি আকৌ আগৰ ঠাই হাত নমাই ল'ব এতিয়া আমি আমাৰ থাৰ্ড আসনটোলৈকে আহিছোঁ এইটো হৈছে ত্ৰিকোণাসন বা ট্ৰায়েংগল প'জ ত্ৰিকোণাসন কৰিবলৈ আমি একেই কৰিম আগৰ দৰে ভৰিখন খুলিম কিন্তু এই আমাৰ এইটো যিটো লেংথ থাকিব আমাৰ তাতকৈ অলপমান দীঘলকৈ মানে বহলকৈ এয়া মই দেখুৱাইছোঁ ভৰি মেলিব তাৰপিছত আপুনি ত্ৰিকোণাসন ট্ৰায়েংগলটোৰ নিচিনা হ'বলগীয়া হাত দেখিছে তো আমি নেক্সটটোত কি কৰিম আমাৰ সৌ হাতখন বাওঁ ভৰিৰ ওচৰত আনি থ'ম যদিহে নোৱাৰে ইমানখিনি আপোনালোকে ইয়াত ৰাখিব লাহে লাহে তাৰপিছত তললৈ যাব লাহে লাহে প্ৰেক্টিচৰ ফলত আকৌ অলপমান তললৈ যাব আৰু মোৰ আমি ওপৰলৈ উঠাম এই হাতৰ তলুৱাখন চাম 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 up আকৌ বেক টু পজিশ্যন এতিয়া আমি দেখুৱাম আমাৰ এইটো ছাইডত মানে সোঁফালে ভৰি খুলিম তাৰপিছত এতিয়া বাওঁ হাতখন মানে লেফ্ট হেণ্ডখন ৰাইট লেগৰ ওচৰলৈ নিম যদিহে পাৰোঁ আৰু যদি নোৱাৰোঁ তেন্তে লাহে লাহে ইয়াৰ পৰা আমি তললৈ নিম এইটো আঁঠু ষ্ট্ৰেইট এইটো আঁঠু ষ্ট্ৰেইট থাকিব বেকা নকৰিব এতিয়া আমি এইখন হাতৰ তলুৱাত চাম 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 up এতিয়া লাহে লাহে আকৌ আগৰ পজিশ্যনলৈ আহিম আপোনালোকক দেখুৱালোঁ তিনিটাকৈ আসন আৰ্থ্ৰাইটিছ প্ৰব্লেমৰ কাৰণে এইকেইটা একদমেই বেছিক হয় মই আগতে বহুতবাৰ দেখুৱাইছোঁ কাৰণ এইবোৰ আসন আন কিছুমান প্ৰব্লেমৰ লগতো ৰিলেটেড হয় মানে আপুনি সেইবোৰৰ কাৰণেও কৰিব পাৰে একেবাৰে বেছিক সময় ইজি দেখুৱাইছোঁ এইটো কাৰণে মই বাৰে বাৰে কৈ আছোঁ ইজি এইটো কাৰণে দেখুৱাইছোঁ কাৰণ হাত ভৰি বিষ থাকিলে মানুহে বহুত টান টানলৈ যাব নোৱাৰে এডভান্স লেভেললৈ যাব নালাগে আপোনালোকে ট্ৰাই কৰক ইজিৰ পৰা ষ্টাৰ্ট কৰিবলৈ প্ৰথমতে সেই হেবিটটো বনাই লওক আৰু এইটো ক'ম যে এদিন কৰি আনদিনাখন গেপ দি আচলতে বস্তুবোৰ নহয় একো প্ৰব্লেমৰ চলিউশ্যন তেনেকৈ নোলায় প্ৰথমতে কৰিব লাগিব আমি হেবিট পাৰিলেও নোৱাৰিলেও বহি বহি কৰক আপুনি অলপ সময় উলিয়াই লওক ৰাতিপুৱা নহ'লে আবেলি সময়ত কিন্তু মনত ৰাখিব আমি যিকোনো হেভি মিল খোৱাৰ লগে লগে আসনবোৰ নকৰিব অলপমান ৰেষ্ট ল'ব ৰেষ্ট লৈ পেলাই যেতিয়া হজম হ'ব তেতিয়াহে আসনবোৰ কৰিব আকৌ কৈছোঁ পাৰিলে অলপ সময় নেচাৰক দিয়ক আমি জনাবলৈ পৰা সুখী হৈছোঁ ইয়াৰ মাজতে নেচাৰলৈ আহিলোঁ যেতিয়া যে আমাৰ ব্লজম এক্সটিকাৰ ধুনীয়া পইণ্ট মানে বনাবলৈ গৈ আছে এতিয়াও কমপ্লিট হোৱা নাই তাতে মই এতিয়া থিয় হৈ আছোঁ পিছফালে দেখিছে এইটো বাৰ্ডছ পইণ্ট ভিউ নিচিনাই হ'ব আৰু চাবলৈ ভাল হয় চৰাই দেখিবলৈও পায় এতিয়া অহা নাই বাৰু সূৰ্য ওলাইছে লাহে লাহে আহিব কিন্তু মই কৈ দিছোঁ লগতে নেচাৰৰ কথা আহোঁতে এতিয়া আকৌ আহিছোঁ আমাৰ প্ৰব্লেমলৈকে আপোনালোকে ঘৰত বহি প্ৰেক্টিচ কৰক আমাৰ আসনবোৰ আমি ভিডিঅ'ত দি আছোঁ ইয়াৰ নেক্সট আমি পাৰ্টটো আকৌ আপলোড কৰিম আজিলৈ সামৰিছোঁ তাৰে আগতে ক'ম দিনটো খুব ধুনীয়া হওক ৰঙীন হওক আমাৰ ওচৰত থকা সেউজীয়াবোৰৰ দৰে সেউজীয়া হওক কামবোৰ ভালে ভালে হৈ যাওক যদিহে আমাৰ ভিডিঅ'বোৰ ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আমাক জনাব কেনেকুৱা পালে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে যদিহে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু তলত থকা বেল আইকনটো অন কৰিব আজিলৈ সামৰিছোঁ থেংক ইউ ধন্যবাদ